পাই মন পগলা, উচকি পমিলা তহি ৰইন মধুবালা। নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নিৰুৎপল চলিয়ালৈ। সুন্দৰী পমিলা মিগুদাৰ খুব এটি সুন্দৰ গীত আহি আছে আৰু আজি ভিডিঅ' শ্বুট চলি আছে, মই শ্বুটিঙত আছোঁ। আৰু ইয়াৰ আগতে হয়তো মোৰ ইউটিউব চেনেলত আপোনালোকে পাইছিলে কোন থাকিব সেই বিষয়ে আপোনালোকে গম পাইছিল, আৰু আজি মই দেখুৱাবলৈ চেষ্টা কৰিম। হয়তো কালি যিসকলে ভিডিঅ'টো চাইছে গমেই পাইছে মই ৰিহাৰ্চেলে অকণমান ভিডিঅ' দিছিলোঁ। ভিগুদা আছে, প্ৰথমতে ভিগুদাৰ পৰা মই জানিব বিচাৰিম, গানটোৰ শ্বুটিং চলি আছে। নমস্কাৰ, ফাইনেলি আজি আমি শ্বুটিং স্পটত, আৰু সদায় দৰে মোৰ লগত এগৰাকী নতুন টেলেণ্ট আপোনালোকে দেখিবলৈ পায় প্ৰত্যেকটো সময়তে আছে ভগ্নী, মোৰ ভাগিনৰ বয়সৰ তেখেত। একচুৱেলি মোৰ বাৰ ছোৱালীজনী যিমান ডাঙৰ তাই বাৰ ডাঙৰ ছোৱালীজনীৰ বয়সৰ, গতিকে মোৰ ভাগিনী হ'ল তাইও, ভাগিনৰ বয়সৰ যিহেতু। আৰু খুব এক্সাইটেড, কেনেকুৱা লাগিছে আছিল? শ্বট দিলা কেনেকুৱা লাগিলে? শ্বটটো ভাল লাগিল, আৰু ধূলি খাই কেনেকুৱা লাগিছে? চ' লুকিং ফৰৱাৰ্ড, খুব এটা বিভিন্ন এটা বেলেগ মাধ্যমত তেখেতসকলে ডান্স কৰিছে, আৰু মই দুসাহ কৰি দুটামান ষ্টেপ ময়ো দিছোঁ, সেইটো কালি হয়তো দেখিছে আপোনালোকে। আৰু গতিকে লুকিং ফৰৱাৰ্ড যে গানটোত কিমান ভাল হয় এইখিনি দিছোঁ। দুটা লাইন শুনিব পালে ভাল লাগিব, বোলে দুটা লাইন যদি শুনো। অঁ, সুন্দৰী পমিলা গানটো বাজি আছে, বাজি আছে, তথাপিও তাৰ লগতে মিলাই সুৰত সুৰ মিলাই মানে। সুন্দৰী পমিলা তোক দেখা পাই মন পগলা, ৰচকি পখিলা তহি ৰইন মধুবালা। বাকীখিনি পিছত, এতিয়া যদি পিছত গাই দিওঁ মানে এক্সাইটমেণ্টটো কমি যাব। এতিয়া মই আনচাৰৰ ওচৰলৈকে যাম। তোমাৰ অসমীয়া এলবামৰ চাগে এয়া প্ৰথম কাম, অসমীয়া মানে অসমত গানৰ প্ৰথম কাম কি ক'বা? লাইক সেইটোৱে মই আসামত ফাৰ্ষ্ট, যেনেকৈ কাইলৈ মই কৈছিলোঁ কি আসামত মোৰ ফাৰ্ষ্ট ডেবিউট মিউজিক এলবাম হয়, সেইটো ফাৰ্ষ্ট টু ফাৰ্ষ্ট ছাৰৰ লগত, ৰিগু ছাৰৰ লগত। ত' মানে মই বহুত এক্সাইটেড আছিলোঁ, আৰু এতিয়া শ্বুট হৈ আছে ত' বহুত বেছি ভাল লাগি আছে। সেই এক্সাইটমেণ্ট লেভেলটো তাই কণ্টিনিউ কৰি পেলাই এই ডেডিকেটেডলি তাই কামটো কৰি আছে, সেইটো খুব লক্ষণীয় বিষয় এটা। আৰু তাই এটা খালী আজি ৰাতিপুৱা ভুল কাম কৰিলে, ৰাতিপুৱা তাই নিজে সোনকালে উঠি বহি আছে, মোবাইল পিটিকি আছে, মোক জগাই দিয়া। সেইটো বস্তু খুব ভাল লাগিছে। একচুৱেলি কল টাইম 6টা বজাত আছিলে, মোৰ মানে কনচেপ্টটো এনেকুৱা আছিলে যে সিহঁতিতো ডান্স কৰিব, তেখেতসকল আগত আহি যাওঁ। কিন্তু এইখিনি কথা আমাৰ ভাইটিজনক মই কৈ থৈছিলোঁ, বাট সিও নুবুজিল একচুৱেলি মই কি ক'লোঁ, চব টায়াৰ্ড আছিলে। ত' এটা ভাল লাগিছে তাইক মই কল টাইম দিছোঁ 6টা বজাত, দেন শ্বি ইজ ৰেডি ফ্ৰম 6 AM আৰু মোক উঠাইছে 9টা বজাত, বঢ়িয়া লাগিছে। আৰু আঞ্চলৰ মাও আছে এইফালে, ছোৱালীয়ে শ্বুটিঙত ব্যস্ত, কি ক'ব? কি ক'ম, দেখি ভাল লাগিছে আৰু, প্ৰথম কৰিছে, আশা কৰোঁ ভৱিষ্যতেও তেনেকৈ দেখিবলৈ পাওঁ আৰু। ঠিক আছে, শ্বুটিং ধূলি বালিৰ মাজতে এনেকৈ শ্বুটিংবিলাক হয় আৰু, বগা মানুহ কলা হৈছে, কলা মানুহ বগা হৈছে। আৰু কিছুমানবোৰ মানুহ বেঙুনীয়া হৈ গৈছে, বেঙুনীয়া হোৱাৰ পৰা মই দেখুৱাম আছে কেইটামান, মই আহি পেলাই দেখিলোঁ বোলো চেহেৰাটো কি হ'ল, বোলো এই কালাৰটো ক'ত পাইছে, দাদা কালাৰ নহয় এইটো বোলে ৰং ধূলি হয়। যি নহওক, এনেকৈ শ্বুটিঙৰ ধেমালিবোৰ দেখুৱাই যাম, আৰু শ্বুটিঙৰ এইটো যে দেখুৱাবলৈ চেষ্টা কৰিম কেনেকৈ বনায় কি বনায়, আগতেও দেখুৱাই আছোঁ আৰু এতিয়াও ব্যতিক্ৰম নহয়, গতিকে দেখুৱাই যাম, চাই থাকিব আৰু আপডেটসমূহ পাই থাকিব।